নিৰ্ধাৰিত কবিতাৰ শিৰোনাম মাজুলী, কবি ত্ৰিলোচন গগৈ। দিনে দিনে তই আপোন হৈ আহিছ, অ সেউজীয়াৰ পৃথিৱী। আপোন হৈ আহিছে তোৰ সপোন, তোৰ বিষাদ। তোৰ বুকুৰ সেউজীয়া সাগৰত মই সাঁতুৰিব খোজো, বিচৰণ কৰিব খোজো তোৰ সেউজ আকাশ। জুমি চাব খোজো তোৰ চকুৰ পানীৰে উফন্দি উঠা বুকুৰ পাহাৰ। অ মোৰ সেউজ মাটি, আহা আমি নাচো শংকৰী নৃত্য। খিত টিত ঢেই দাওঁ, বৰগীতেৰে মুখৰিত কৰো হৃদয়, পাৱে পৰি হৰি। আহা আমি স্মৰণ কৰো গুৰু, কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম ৰাম। আৰু আৰম্ভ কৰো অংকীয়া ভাওনা, চামগুৰিলৈ গৈ সাজি আনো ৰাম ৰাৱণৰ মুখা। ব'লা আমি যাওঁ আউনীআটী সত্ৰলৈ, বেতৰ বিচনীৰ বাঁ লওঁ, পালনামেৰে মুখৰিত কৰো আকাশ। অথবা গড়মূৰত পাতো সহ অভিনয়ৰ ৰাসলীলা, চিনাকি হৈ আহোঁ পীতাম্বৰ দেৱ গোস্বামীৰ জ্যোতি। শালমৰাত এজাৰ কাঠেৰে নাও সাজো ব'লা, নিৰ্ভয়ে পাৰ কৰো বানৰ দিন। মৃতশিল্পৰ শিক্ষাও ল'ব পাৰো তাত। আহা আমি গাওঁ ঐনিতম, আলিয়ায়ে লিগাং পাতো। পূজা দিওঁ চন্দ্ৰ সূৰ্যক, গাহৰি আৰু পৰ আপঙেৰে ৰঙিয়াল হওঁ, বিচাৰি লওঁ পচন্দৰ কনেং। জানো খহনীয়াই খহাই আনিছে তোৰ উঠন বুকু, তোৰ সপোন হাঁহি। বান আৰু চকুৰ পানীৰে একাকাৰ হৈছে বাট। বিশ্বায়নৰ সাঁতোৰাই কিন্তু বিধ্বস্ত কৰিব পৰা নাই তোৰ সৰলতাৰ সৌন্দৰ্য, সৰিয়হ আৰু গাখীৰৰ সোৱাদ। চাকৈ চকুৱাৰ প্ৰেম, ৰূপোৱালী মাছৰ নৃত্য। অ মোৰ সেউজ মাটি, অ মোৰ সেউজ পৃথিৱী। অজানিতে হৈ পৰিলি মোৰ বুকুৰ কুটুম, মোৰ সপোন হাঁহি। মোৰ বুকুৰ সেউজীয়া সাগৰখনৰ সতে একাকাৰ হ'ল তোৰ সেউজীয়া। আহা ডক্টৰ ভূপেন হাজৰিকাৰ সৈতে একেলগে গাওঁ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ। ধন্যবাদ।